নমস্কাৰ মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ সকলোৰে খবৰ ভাল। আজি মই আলোচনা কৰাৰ বিষয়টো হৈছে অসমীয়া ভাষা আৰু সাহিত্যৰ ইতিহাস। অসমীয়া ভাষা আৰু সাহিত্যৰ ইতিহাসৰ ক্ষেত্ৰত তোমালোকৰ লাগতিয়াল কিছুমান প্ৰশ্ন উত্তৰৰ বিষয়ে মই আলোচনা কৰিছোঁ। অসমীয়া ভাষা আৰু সাহিত্যৰ ইতিহাস যিখন তোমালোকৰ কিতাপ আছে সেইখন কিতাপৰ লৈ আধাৰত মই এইটো ভিডিঅ' বনাইছোঁ। তোমালোকৰ এইখিনি প্ৰশ্ন তোমালোকে ফাইনেল এক্সামৰ বাবে ভালকৈ চাবা, কাৰণ এইখিনি প্ৰশ্ন তোমালোকৰ লং কুৱেশ্যন হয়। তোমালোকে বহুতে মোক কমেণ্ট কৰিছিলা যে লং কুৱেশ্যন লাগে, সেয়ে মই আজি উত্তৰ ভিডিঅ'টো লং কুৱেশ্যনক লৈ বনোৱা হৈছে। আৰু এইটো এটা পাৰ্ট ওৱান ভিডিঅ' হয় আৰু পাৰ্ট টু ভিডিঅ'টো মই অতি সোনকালে দিম। এইখিনি তোমালোকৰ অসমীয়া ভাষা আৰু সাহিত্যৰ ইতিহাসৰ গোটেইবিলাক পাঠেই মই আলোচনা কৰা হৈছে। ইয়াত নিৰ্ধাৰিত কোনো ধৰণৰ পাঠ বুলি কোৱা নাই, গোটেইখিনি পাঠৰে মই প্ৰশ্ন উত্তৰবিলাক আলোচনা কৰিছোঁ যিবিলাক তোমালোকৰ লং কুৱেশ্যন হয়। অসমীয়া ভাষা সাহিত্যৰ ক্ষেত্ৰত ইংলেণ্ডৰ বিৱৰণ পাঠিত কেনেদৰে আনন্দৰাম ঢেকিয়াল ফুকনে বৰ্ণনা কৰিছিল সেই বিষয়ে তোমালোকে ভালকৈ চাবা। হেমচন্দ্ৰ বৰুৱাদেৱৰ স্ত্ৰী শিক্ষা প্ৰবন্ধটিত হেমচন্দ্ৰ বৰুৱাদেৱে স্ত্ৰী শিক্ষাৰ ওপৰত কেনেদৰে এটা টোকা লিখিছিল সেই বিষয়ে চাব লাগিব, কাৰণ হেমচন্দ্ৰ বৰুৱাদেৱে স্ত্ৰী শিক্ষাৰ ক্ষেত্ৰত তেওঁ বিশেষভাৱে অৱদান আগবঢ়াই থৈ গৈছে। স্ত্ৰী শিক্ষা বা নাৰী শিক্ষা আদিসকলক মৰ্যাদা দিয়াৰ ক্ষেত্ৰত তেওঁ বিশেষভাৱে মাত মাতিছিল আৰু অৰুণোদয়ৰ যোগেৰে তেওঁ স্ত্ৰী শিক্ষা প্ৰবন্ধটিত এক বিশেষভাৱে প্ৰকাশ কৰিছিল, অৰ্থাৎ তেওঁ অৰুণোদয়ত স্ত্ৰী শিক্ষা প্ৰবন্ধটি প্ৰকাশ কৰিছিল। এইটো বস্তু তোমালোকৰ আটাইতকৈ ইম্পৰ্টেণ্ট হয় যিটো মই এইমাত্ৰ ক'লোঁ যে স্ত্ৰী শিক্ষা হেমচন্দ্ৰ বৰুৱাদেৱে স্ত্ৰী শিক্ষা প্ৰবন্ধটিত কেনেদৰে নাৰী শিক্ষা বা বিধৱা বিবাহ কেনেদৰে সেই কথা অৱদান আগবঢ়াইছে সেই বিষয়ে চমুকৈ লিখা। এনেদৰে তোমালোকৰ 5 মাৰ্ক বা 6 মাৰ্কৰ থাকিব পাৰে তোমালোকৰ অসমীয়া ভাষা আৰু সাহিত্য ইতিহাসৰ ক্ষেত্ৰত। এই বস্তুটো আটাইতকৈ দীঘলীয়াভাৱে দিয়া হৈছে যাতে তোমালোকে এইখিনি প্ৰশ্ন অৰ্থাৎ এইটো প্ৰশ্নৰ উত্তৰ ভালকৈ যাতে লিখিব পাৰে। হেমচন্দ্ৰ বৰুৱাদেৱে অসমীয়া ভাষা আৰু সাহিত্যৰ ক্ষেত্ৰত বিশেষভাৱে অৱদান আগবঢ়াই কথা আলোচনা কৰিলোঁ। তাৰপিছত চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰকৃতি কবিতাটি ৰোমান্তিকতা কেনেদৰে আগবঢ়াইছে, অৰ্থাৎ চন্দ্ৰকুমাৰ আগৰৱালাৰ প্ৰকৃতি কবিতাটি প্ৰকৃতিৰ নিৰ্জনতা গভীৰতা সম্পৰ্কে এক বিশদভাৱে আলোচনা কৰিছে। প্ৰকৃতিয়ে যেন গছ গছনি ফল ফুল আদি নিহিত হৈছে সেই বিষয়ে তেওঁ অৱদান আগবঢ়াইছে। এনেদৰে প্ৰকৃতি কবিতাটিত তেওঁ বিশদভাৱে আলোচনা কৰিছে। প্ৰকৃতি গছ গছনি চৰাই চিৰিকটি আদি সকলোৰ বিষয়ে আলোচনা কৰাৰ উপৰি প্ৰকৃতিৰ সৌন্দৰ্য সম্পৰ্কে তেওঁ এই কবিতাটিৰ জৰিয়তে সুন্দৰভাৱে প্ৰকাশ কৰিছে। আৰু প্ৰকৃতিৰ যদি তোমালোকে কবিতাটিৰ কিছুমান লাইন জানা অৰ্থাৎ এই প্ৰশ্নটোৰ লগত মিলা হিচাপে তেতিয়া তোমালোকে দিব পাৰা, কাৰণ তেতিয়া বেছি নম্বৰ পাবলৈ সক্ষম হয়। যেতিয়া কবিতা কোনো এটা পদ্যত তুলি দিয়া হয় তেতিয়া নম্বৰ পায়। গোটেইখিনি প্ৰশ্ন দিয়া আছে, ইয়াৰ পাছত মই পাৰ্ট টু ভিডিঅ' দিম। যদি পাৰ্ট টু ভিডিঅ'